আইনৰ গণ্ডিৰ ভিতৰত থাকিলে যিখিনি শাস্তি হ'ব সেইখিনি শাস্তি দুলালবৰে পোৱাটো আমি বিচাৰোঁ আৰু এটা কথা স্পষ্ট এটা পৰিয়াল ধ্বংস হৈ যোৱা আমি দেখিবলৈ পাইছোঁ আৰু যিহেতু তেওঁক কোন ৰাজনৈতিক দলৰ সেইটো ডাঙৰ কথা নহয় তেখেত এজন আমাৰ নিজৰ ভাতৃ প্ৰতিম মানুহ আছিলে আৰু তেখেতৰ বিষয়ে আমি এতিয়া শুনিছোঁ তেখেত খুব নম্ৰ ভদ্ৰ মানুহ আছিলে আৰু তেখেতৰ ঘৰখনত বৰ্তমান যিটো পৰিৱেশ আমি পৰিয়াললৈ সমবেদনা জনাইছোঁ আৰু চৰকাৰক কঠোৰতম শাস্তি প্ৰদান কৰিবলৈ আমি দাবী জনাইছোঁ নিশ্চয় সেইখিনি চৰকাৰে ভালকৈ তদন্ত কৰক আৰু তদন্ত কৰি যদি আইনৰ কাঠগাড়ত যদি তেখেত দূষিত হয় তেন্তে নিশ্চয়কৈ শাস্তি পাব আৰু এইখিনি গোটেই বিষয়বস্তুখিনি আইনগত বিষয়বস্তু আৰু চৰকাৰে যদি তেওঁৰ ওপৰত ভালদৰে সকলো তথ্য প্ৰমাণ আদালতত দাখিল কৰিব পাৰে নিশ্চয়কৈ তেখেতে শাস্তি পাব আইনৰ গণ্ডিৰ ভিতৰত থাকিলে যিখিনি শাস্তি হ'ব সেইখিনি শাস্তি দুলালবৰে পোৱাটো আমি বিচাৰোঁ আৰু এটা কথা স্পষ্ট এটা পৰিয়াল ধ্বংস হৈ যোৱা আমি দেখিবলৈ পাইছোঁ আৰু যিহেতু তেওঁক কোন ৰাজনৈতিক দলৰ সেইটো ডাঙৰ কথা নহয় তেখেত এজন আমাৰ নিজৰ ভাতৃ প্ৰতিম মানুহ আছিলে আৰু তেখেতৰ বিষয়ে আমি এতিয়া শুনিছোঁ তেখেত খুব নম্ৰ ভদ্ৰ মানুহ আছিলে আৰু তেখেতৰ ঘৰখনত বৰ্তমান যিটো পৰিৱেশ আমি পৰিয়াললৈ সমবেদনা জনাইছোঁ আৰু চৰকাৰক কঠোৰতম শাস্তি প্ৰদান কৰিবলৈ আমি দাবী জনাইছোঁ নিশ্চয় সেইখিনি চৰকাৰে ভালকৈ তদন্ত কৰক আৰু তদন্ত কৰি যদি আইনৰ ডাঠগাঁড়ত যদি তেখেত দূষিত হয় তেন্তে নিশ্চয়কৈ শাস্তি পাব আৰু এইখিনি গোটেই বিষয়বস্তুখিনি আইনগত বিষয়বস্তু আৰু চৰকাৰে যদি তেওঁৰ ওপৰত ভালদৰে সকলো তথ্য প্ৰমাণ আদালতত দাখিল কৰিব পাৰে নিশ্চয়কৈ তেখেতে শাস্তি পাব আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ